Noina, do noina or any Korea Sokulu, my hot chocolate of Parana. Hot chocolate of Parana. Ek motto bonis on his Yabedona. Bonito Sintana for you. As Yabisayani to Bukulmazot good evening. Hey, Mohakale Koribon, what a come? Ekuena, hi ha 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 ha, baby! Hi ha ha, baby, come! Pablo, did you put on some carrier yellow? Yes, what? Yes, boss. Ready, boss. Corporahila Nisa Tusona Prahila. Hey, Mohakal tomorrow sort case to me, Nisa Gompaisa. Come on, Koriba Maharas. Mohole, a cool man Koriba Pana. Oh, be no Koriba Nalage. Kunkale Utoria. Baby call lukai rakhisa. Nai, moi kune janu. Muzimmat baby nai. Ei kohase muk nukhuliba boss. Ei cycle pam, eri diu niki boss. Hetuke kora jok. Kheli kheli go thakibo. Rada. Tatke mur hatot Dangor plan ase Mona Lisa dwarar eta hangati gross mur hatot ase e Mona Lisa dwar kono clue rakhi crime nokore Mr. Mohakal tote kai apni har karne bo Mona Lisa dwarar Upon us to call it unique bond who bore. Boss. To be called a big gun or this and Goisilla? Oh, Goisilu. To meet this or not? Padisilla. Kiba Poman? Poman, oh! Here to at a lady's part as that lady's book or a dinosaur, Mr. Mohakal. Janu, Janu, tapa manu mur hatot ase. Tumi kali bubu dukanor pora sana khaisila? Tuitionor agot? Nai khua. Nomi ekhon selfie risil dukanor mukhot. Monor ase nishchoy? Photo emisa kotha nokoy. Tar eta kakhot tumi sana khai thaka sposto chobi. Sabani. Photo khon delete koi dia. Bini mat ki lage kwa? Baby khobor. Baby ti amar area nai. Kot ase? Lombret chota tanok bikri koise. Chota to. Yes. Chota don. Don. Don.
ছোটা দল মা হো ছোটা দল এই ছোটা দল এরিয়া যাবে এটাও মহাকালের মানুষ কমাব নোয়ারে তার খবর রাখিবি হব গুরুজি হব আপনি চিন্তা নকরিব এ মহাকালান্ত কোনে দিলে আমার ইংলিশ টিচার গুসামি সে মোর নাম তো গুসামি সাই দিছে স্যার কিন্তু ভাল নাম দিব জানে রে আচ্ছা তবে লেটেস্ট নিউজ কো গুরুজি আজি লেটেস্ট নিউজ আছে আজি মুন্নির বার্থডে হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ টু ইউ না টু ইউ টু ইউ হ্যাপি বার্থডে টু ইউ গুরুজি এটা কথা মন কৰিছে নে কি কথা মুন্নি ককাইক গুপৰে কালি আপোনাৰ বজাৰত লগ পাইছিল বজাৰত লগ পাই আপোনাৰ বাৰ্থডেলৈ নামাতিলে গুৰ অকমান গুৰুজি গুৰ অকমান চিংৰা খোৱাই সাপ পুহিলো গাখীৰ খোৱাই গুৰুজি নাই নাই মই তাক গাখীৰ খুওৱা নাই মাত্ৰ দুদিন চিংৰাহে খুৱাইছিলো মুখ বাৰ্থডেলৈ নামা দি সি বহুত ডাঙৰ ভুল কাম কৰিলে তাৰ ব্যৱস্থা মই অতি সোনকালে কৰি আছো এই ছোটাৰণক বাৰ্থডেলৈ মাতিবই লাগিব এতিয়া মিছন ডুবলো Yes, who is it? Don. Follow me, guys! আমাৰ মানুহে আছিলি কেতিয়া পৰা ছটা দনৰ চাঞ্চা হলে যাবতা পৰীক্ষাৰ পৰা বস পৰীক্ষা দি নয়নাৰ পৰা অংক চাবলৈ বিচাৰিছিল কিন্তু নয়নাই নেদেখুৱালে ঔ নয়নাৰ লাফৰাটো মোৰ লগত লগাই দিলি ন নয়না যদি আৰু দুটা অংক দেখুৱালেহেঁতেন মই পাছ কৰি যাওঁ কিন্তু তাই নেদেখুৱালে আৰু মই ফেইল কৰিলোঁ মাৰ পৰাও পিটন খালোঁ সেইকাৰণে তই আমাৰ পৰা কাটি খাই গ'লি চা চিকু আমাৰ লগত জেং কৰি লাভ নাই তই আমাৰ মানুহ আছিলি আমাৰ হৈ থাক চা আমাৰ পাৰ্টিত থাকিবি সদায় লাভত থাকিবি ছটাজনে বেবীক ক'ত ৰাখিছে বেবী বৰ্তমান কৰিছে সকলো খবৰ মই জানো তেতিয়াহ'লে ক মোৰ দুটা সত্য মানিব লাগিব কি কি নাম্বাৰ ওৱান মোৰ হাতৰ পৰা আহি দে বাবলু শিকলো ডুবলুক ক'ত মই ইয়াত মানে গছৰ ওপৰত এই ছটাজনক লৈ যে মানুহবোৰৰ ইমান ভয় ডন ডন হয় গুৰুজি আপোনাৰ ভয়তে বেচাৰে গছৰ ওপৰত উঠিছে গছৰ ডালো ভাঙি পৰিছে ঐ নামিয়া নামিয়া আমাক গুৰুজীলৈ ইমান ভয় কৰিব নালাগে নামিয়া আমাৰ গুৰুজীৰো এখন অন্তৰ আছে ঐ নামিয়া নামিয়া আমাৰ গুৰুজী ইমান নিৰ্দয় নহয় মই ছাগলীলৈ পাত কাটিবৰ কাৰণেহে গছত উঠিছো মোৰ লগত বেমাৰো আছে
মধু আছে ট্যাবলেট আৰু নাশু আছে টাইম হু ইজ ইট ডন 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 তোর বেবিক বিচাইলি দে দিলু তথাপি মোৰ গাদ্দাৰি কি গাদ্দাৰি কৰিলু আজি মুনি বাৰ্থডে হয় হয় চিকেন পোলাও খুৱাব হয়নে হয় মোক জনম দিলি আমাক জনম দিলি তহঁতক মই বাৰ্থডেলে মাতিম বুলি ভাবিছিলোঁ কিন্তু তহঁতক মাতিলেতো মহাকালহঁতকো মাতিব লাগিব আৰু মহাকালহঁতক মাতিলেতো বেবীৰ ৰাস্তাটো খোল খাই যাব বেবীৰ কাৰণে আমি বাৰ্থডেৰ পৰা বঞ্চিত হ'ব লাগিব ঐ বেবীৰ বিষয়ে এটা কথাও বেয়াকে নকবি বেবীক মই তোৰ পৰা কিনি লৈছোঁ বেবী এতিয়া মোৰ ভণ্টিৰ বাৰ্থডে গিফ্ট আমি আর রকি টাকাটো ভাল কথা হওয়া নাই বস চোতা ডনের এরিয়াত আছো কানে ভয় করিছ ন ভয় ভয় করা নাই বস ভেরি গুড যিমান জেং হ'লেও আমি ইয়াতে থাকিব লাগিব কাৰণ ডুবলু এফালেদিয়ে আহিব দিব নোৱাৰিম বেবি এতিয়া মোৰ ভণ্টিৰ স্পেচিয়েল গিফ্ট তাই যিটো বহুত দিনৰ পৰাই মনে প্ৰাণে বিচাৰি আছিল মোৰ ভণ্টিৰো স্পেচিয়েল আছিল তাই যিটো মনে প্ৰাণে বহুত দিনৰ পৰা বুকুৰ মাজত সোমোৱাই ৰাখিছিল বেবীক ঘূৰাই দে নহ'লে নহ'লে কি কৰিবি নহ'লে এই মহাকালে কালিমাৰ ৰূপ ধৰি ধ্বংস কৰি পেলাম সিংহৰ দৰে বুকুত জঁপিয়াই পৰিম সিংহই অকলে যুঁজে লগত ফেউৰালৈ নাহে ইহঁতক মই এইকাৰণে আনিছো যে মোৰ খঙে গৈ যাতে শীৰ্ষ পৰ্যায় নাপায় ইহঁতে মোক কণ্ট্ৰল কৰিব শিয়ালৰ দৰে গাঁতত লুকাই আছিলি যে পহু ধৰিবলৈ হলে সিংহ চুপ দিবই লাগিব গতিকে মোক শিয়াল বুলি কোৱাৰ আগত দহবাৰ ভাবি দিব ডুবলু এতিয়াই বেবীক লয়া মই বিচাৰ কৰি দিম ঐ সুতা ডনৰ পাৰ্টি এফালে এফালে মই যাব পাৰিলে দিগদাৰ আছে
তহতে বেবিক ল যখন সিনেমা সিনেমা খেলি আস মোনালিসায় মোক সকলো কথা কৈছে। এতিয়া তহতর পহার বয়স, কিন্তু তহতে এনে কিছু কামত লাগি আস যার দ্বারা তহতর জীবনত ক্ষতিহে হব। তহতে সিনেমা চাও ভাল কথা, কিন্তু সিনেমার পৰা পজিটিভ জ্ঞানবোৰহে লব লাগে, তাকে নকৰি নেগেটিভ কথাবোৰ পাৰ্টি বনোৱা কাৰোবাক দম দিয়া কাজিয়া লগা এইবোৰ কথাত বেছিকৈ গুৰুত্ব দিয়া হৈ পৰিছ। শুন, এইবোৰ বেয়া কথা, এই আমিবোৰ একেখন গাঁৱৰে, তাতে তহঁতে চুবুৰী অনুযায়ী ভাগ কৰিব বিচাৰিছ, পাৰ্টি বনাইছ। এই ডুবলু বেবিক দে, বেবি নয়নাৰ, মই নয়নাক দি দিম, তহঁত চব ঘৰা ঘৰি যা। বেবি নমস্কাৰ, আমাৰ ইউটিউব চেনেল এম কে ফিল্মছ এণ্ড প্ৰডাকশ্যনৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।